নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পৰ্ণতী আসাম ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। মই আহিলোঁ মোৰ ঘৰৰ পৰা কিছু দূৰৈত থকা এখন নাৰ্চাৰীলৈ। নাৰ্চাৰীখন মোৰ ঘৰৰ পৰা 2.5 কিলোমিটাৰমানহে হ'ব। আৰু আহিলোঁ, আহি পেলাই বহুত ধৰণৰ ফুল দেখা পালোঁ। ইয়াত ইমান ধুনীয়া ধুনীয়া ফুল আছে নাৰ্চাৰীখনত। এয়া দেখিছে প্ৰাইচবিলাক কাৰ্ডবিলাকত লিখা আছে, আৰু সুন্দৰ সুন্দৰ ফুলবিলাক দেখি মোৰ মন বহুত মোহিত হৈ পৰিল। আৰু মই ফুলবিলাক দেখিলে কিয় যেন থাকিবই নোৱাৰোঁ। মোৰ ফুলৰ প্ৰতি বহুত হেঁপাহ এটা আছে। ফুল বুলি ক'লে বৰ ভাল লাগে। সেইজোপা ফুল আটাইতকৈ ধুনীয়া লাগিছে, জানেনে? আৰু এই ফুলবিলাক ইমান ধুনীয়া ধুনীয়া নহয়, এইবিলাক দেখিছে ঘৰৰ দুৱাৰমুখত দুফালে আঁকিলে বৰ সুন্দৰ দেখাব। আৰু এইফালে গুলপীয়া ৰঙৰ ফুল এপাহ ফুলি আছে, ইমানেই সুন্দৰ লাগিছে। মই আকৌ গুলপীয়া ফুল ফুলি থাকিলে বৰ সুন্দৰ দেখোঁ, আৰু কাপোৰ পিন্ধিলেও বৰ সুন্দৰ দেখোঁ। আৰু এইফালে দেখিছে যদিও পাতবাহাৰৰ ফুল, তথাপিতো গুলপীয়া ৰংটো থকাৰ কাৰণে ইমান ধুনীয়া দেখাইছে ফুলজোপাৰ। আৰু এইফালে ফুলবিলাক কাৰ্টত লিখা আছে দামবিলাক 100 টকা প্ৰাইচ, আৰু এইফালে লিখা আছে 350 টকা প্ৰাইচ। আৰু এনেকৈ এনেকৈ ফুলবিলাকৰ প্ৰতিজোপা ফুলৰ দাম বেলেগ বেলেগকৈ লিখা আছে এই কাৰ্ডবিলাকতে। কিন্তু তাতে যদি ফুলৰ নামবিলাকো লিখা থাকিলে হয় বেছি ভাল লাগিলে হয়, কিয়নো আমি সকলোবিলাক ফুলৰ নাম নাজানো। যিবিলাক ফুল আমি ঘৰতে কেতিয়াবা দলিয়াই ফঙতিয়াই ছাইডত উঘালি পেলাই ৰাখোঁ বা অনাদৰ কৰোঁ, সেইবিলাক ফুলে আজি নাৰ্চাৰীখন দেখোন শুৱনি কৰি তোলাই থৈছে। এইবিলাক দেখিছেনে কিমান ধুনীয়াকৈ শুৱনি কৰি তুলিছে নাৰ্চাৰীখন। এই 800 টকা এজোপা ফুলত দেখিছেনে দাম আছে দেই। আৰু এইফালে এইবিলাক দামবিলাক সকলোবিলাক লিখা আছে, ইয়াত 100 টকা বুলি লিখা আছে। সকলোবিলাকত বেলেগ বেলেগ ফুল, বেলেগ বেলেগ প্ৰাইচ। আৰু মই ফুলবিলাক দেখি ৰ'বকে নোৱাৰিছোঁ, কোনজোপা লওঁ কোনজোপা নলওঁ এনেকৈ ভাবি ভাবি গোটেইবিলাক ফুল চাই পেলালোঁ একেবাৰতে। আৰু এইবিলাক দেখিছে সকলোবিলাক ফুল, এয়া দেখিছে ধুনীয়া ধুনীয়া ফুল। এইফালে আছে কেকটাছ, সৰু কেকটাছ নেকি এইটো, ইও বিচাটোৰ নিচিনা দেখিবলৈ, ভয়ে লাগে দেখিলে মানে দেই। আৰু এইফালে দেখিছোঁ ধুনীয়া ধুনীয়া ফুল আছে, চাই চাই গৈ আছোঁ। এইবিলাক দেখিছে ফুলে ফুল, কিমাননো ফুল চাবা, বাপৰে গোটেই সোপাকে যেন লৈ যাম ঘৰলৈ তেনেকুৱা লাগে। এইবিলাক চাগে অৰ্কিড, কোনোবা এটা মানে ভেৰাইটিজ ডিজাইনৰ অৰ্কিড চাগে। আৰু এইফালে ফুলৰ নামবিলাক সম্পূৰ্ণ মানে গোটেইবিলাক ফুলৰ নাম নাজানো, যদিও চাবলৈ খুবেই ভাল লাগে মোৰ ফুল। ফুলবিলাক নামবিলাক শিকিব লাগিব লাহে লাহেকৈ। আৰু এইবিলাক দেখিছে নাৰ্চাৰীখনত ফুলেই ফুল, সঁচাকৈ নাৰ্চাৰী মানে বুলি ক'লে মানে মোক কিবা এটা বেলেগ ভাল লাগে ফুলৰ নাৰ্চাৰী বুলি ক'লে। আৰু ফুলৰ প্ৰতি মোৰ বেলেগ এটা হেঁপাহ কচু নহয়। আৰু এইফালে চাই চাই গৈ আছোঁ ফুলবিলাক, এইবিলাক ইমান ধুনীয়া লাগিছে ফুলবিলাক। এইবিলাক এই ফুলটো মোৰ আটাইতকৈ বেছি ভাল লাগিছিলে, দেখাত ইমান ধুনীয়া পাহ মানে ডাঙৰ ডাঙৰকৈ এনেকৈ পাহ মেলি থকা মানে এনেকুৱা। আৰু এইফালে এই গুলপীয়া ফুলপাহে মোক বেছি মোহিত কৰি তুলিছে, আৰু সঁচাকৈ সেই ফুলপাহে মোক আকৰ্ষণটো বেছি মানে বঢ়াই দিছে, আকৰ্ষণ মানে ইমানেই বঢ়াইছে। মই এইজোপা ফুল নোলোৱাকৈ থাকিব নোৱাৰিলোঁ, এজোপা এনেকুৱা পুলিও লৈ ল'লোঁ কিনি পেলাই। আৰু এনেকৈ মানে ফুল কেইবাটাও মানে মই বাছি পেলাই ল'লোঁ, সেইবিলাক মানে সদায় ফুলি থাকে যাতে তেনেকুৱা ফুল মানে লৈ ল'লোঁ। পাৰ্মানেণ্ট ফুল কিছুমান মানে বাছি ল'লোঁ মই। আৰু এইফালে দেখি আছোঁ পাৰ্মানেণ্ট ফুলেই বেছিভাগ আছে বাৰু। আৰু এইফালে দেখিছে ইও ভয় লাগে পাই, একদম মানে লতা লতা কেনেকুৱা। আৰু এইফালে চোৱা না, এইফালে হেৰি কাইট কাইট লগা, কাইট কাইট অলপ কাইট কাইট আছে, কিন্তু ফুলজোপা দেখাত ধুনীয়া যদিও কাইট কাইট লগা, তথাপিতো ধুনীয়া দেখিবলৈ। আৰু এইফালে হ'ল আমাৰ মানি প্লেন, মানি প্লেন বাইদেউ, মানি প্লেন বাইদেউ ফুল দেই এজোপা। আমাৰ ঘৰত আছে মানি প্লেন, কিন্তু সেউজীয়া ৰঙৰহে আছে, বগা মানি প্লেনটো আমাৰ ঘৰত নাই। কিনিবলৈ খুব মন এটা থাকিল, কিন্তু পইচাৰ কেইটকামান কম হোৱা গতিকে মানি প্লেনটো আজি নানিলোঁ, পিছলৈ ৰাখিলোঁ। আৰু এদিন আহিলে মানে মানি প্লেনজোপাও লৈ যাবহি লাগিব ভাল বুলি ৰাখি থ'লোঁ আৰু। আৰু এইবিলাক মানি প্লেন, এইবিলাক দেখিছে বগা বগা মানি প্লেন, ধুনীয়া লাগিছে। আকৌ এদিন আহি পেলাই মানি প্লেনজোপা নিবহি লাগিব। আৰু কেইজোপামান ফুল ল'লোঁ, অৱশ্যে দাম ল'লেও মানে সস্তা ল'লেও মই সেইটোৰ লগত মতলব নাই। ফুল ধুনীয়া দেখিলে মই সেইজোপা ফুল মই ল'মেই আৰু তেনেকুৱা। আৰু এয়া দেখিছে ফুলবিলাক ধুনীয়া ধুনীয়া, মই কেইটামান ডালিয়া ফুলো লৈ ল'লোঁ ইয়াতে পচাই ৰখা ডালিয়া ফুল। ডালিয়া ফুলকেইটা খুব ধুনীয়া লাগে, ছিজনৰ মতে ফুলিলে খুব ধুনীয়া দেখায় সেই গতিকে। আৰু কবি পুলি কেইটামান লগাই ল'লোঁ,
লৈ ল'লোঁ। কবি পুলি অকল ফুল ৰুলেতো নহ'ব, কবি পুলিও লাগিব। আৰু মই ঘৰত আহি পেলাই কেনেধৰণে পুলিকেইটা ধুনীয়াকৈ লগালোঁ আৰু তাত কি কি মই সাৰ ব্যৱহাৰ কৰোঁ, কিমান ধুনীয়াকৈ যত্ন কৰি লগাইছোঁ, সেই বিষয়লৈ মই এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আপোনালোকে নেক্সট ভিডিঅ' চাবলৈ নাপাহৰিব। টাটা, বাই বাই। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ।